Stanford University, California, USA. Stanford University is a border state, the Malang Zanai. Hatukono by Nazaniba Price. Stanford University is situated in California, America. Zangoreta Pose, California, Stanford, the Bosido. And America is the largest university. More than 17,000 students study there. Shotoro Hazard Kodik Satasati, Hakon Bishop Dalar, or Dhan Kuria say, and one of the best universities in the world. Her Bishop Sistralam University at University is Stanford University. And Hay University, Amar Doctor Faizuddin Ahmed Tanguria, she created the Bodan Kurisi. But the gateway is no mean achievement. It is a big achievement, rare achievement, but it is a big achievement. Our Gote, Namuja Kumagani, is a durable because. সাধারণত আমার নিউজবোর থাকে আমার মাইনরিটি কমিউনিটির মানুষবিলাক আমি কি থাকো উই আর ইন দ্য হেডলাইন ফর লং রিজন বেয়া বেয়া কামৰ কাৰণে দেখা যায় আমি মাইনরিটি মানুহ বিভিন্ন পৰ্যায়ত আমাক হাৰাষ্ট কৰি থকা হয় ডকাইতি হলে হত্যা হলে লুট হলে ক'ৰবাত ড্ৰাগ পেডলাৰ বেয়া বেয়া কামৰ কাৰণে আমাৰ হেডলাইন হয় কিন্তু ৰিচেণ্টলি এইকেইদিন আমি এটা ভাল কামৰ কাৰণে আমি হেডলাইন পাইছোঁ আৰু সেইটো সুযোগ দিয়াৰ কাৰণে আমি ডক্টৰ ফাইজুদ্দিন আহমেদ ডাঙৰীয়াক অশেষ অশেষ ধন্যবাদ আমি দিবই লাগিব ভাল এটা ৰিজন আমাক আমি স্মাইল কৰাৰ কাৰণে এটা সুযোগ প্ৰদান কৰিছোঁ আৰু সেইজন হৈছে আমাৰ সুযোগ্য সন্তান ধুবুৰী জিলাৰ সুযোগ্য সন্তান আৰু তেখেতৰ স্বীকৃতি অসম ভাৰতবৰ্ষতে সীমাবদ্ধ হৈ থকা নাই ইট হেজ বিন ৱাইডলি চাৰ্কুলেটেড অল অভাৰ দি ৱৰ্ল্ড একৰছ দি কাণ্ট্ৰিজ গোটেই পৃথিৱীৰ চব দেশে গম পাই গৈছে ডক্টৰ ফাইজুদ্দিন আহমেদ গতিকে আমি সিদ্ধান্ত ল'ব লাগিব যে আমি বেয়া কামৰ কাৰণে হেডলাইন নবনাও আমি হেডলাইনত থাকিব লাগিব ভাল কামৰ কাৰণে ডক্টৰ এপিজে আব্দুল কালাম ডাঙৰীয়ে কৈ যোৱাৰ কাৰণে কৈ যোৱাৰ নিচিনাকে উই শুড ড্ৰিম ড্ৰিম বিগ আমি বেয়া ডাঙৰ সপোন দেখিম সৰু সপোন নেদেখো আমি চাইণ্টিষ্টৰ সপোন দেখিম আমি ডাঙৰ টেকনিচিয়ান ডাঙৰ ইঞ্জিনিয়াৰ হ'ম ডক্টৰ হ'ম আমাৰ মাজত সেই ট্ৰেডিশ্যনেল থিংকিং আমাৰ মাজত সীমাবদ্ধ আমাৰ মানুহৰ মাজত এটাই থিংকিং দেখা পাই আছো আমি সব মানুহে ডক্টৰ বনাব খোজে ডক্টৰ হ'ম হ'লেই বা হৈ আছে ইয়াৰ বাহিৰত এটা পৃথিৱী আছে এনাদাৰ ৱৰ্ল্ড ইজ দেয়াৰ উই হেভ লটছ অফ অপৰচুনিটিজ লটছ অফ পটেঞ্চিয়েলিটিজ আমাৰ মাজত আছে ডক্টৰৰ বাহিৰত যাব পাৰি আমাক তেখেতে প্ৰমাণ কৰি দেখুৱাই দিছে বা আমি চাইণ্টিষ্ট হ'ব পাৰোঁ আমাৰ মাজত টেলেণ্ট আছে